राज्य संघटित दुर्नीति सन्दर्भ सरब कांग्रेस सांसद आब्दुल खालेक मंत्री रक्षणाबेक्षण दी दुर्नीतिमुक्त सम्भव नहय এই মন্তব্য সাংসদ আব্দুল খালেকৰ দুজনকে মন্ত্ৰীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে মন্ত্ৰী দুজন এতিয়ালৈকে মন্ত্ৰী পদত বহাল তবিয়ত আছে মন্ত্ৰী দুজনক মন্ত্ৰী খবৰ পৰা বিতাড়িত কৰা নাই মই ভাবোঁ যে এইটোৱে মুখ্যমন্ত্ৰী মহোদয়ৰ দুৰ্নীতি বিৰোধী যি অভিযান তাত কিন্তু ডাঙৰ প্ৰশ্নবোধক চিহ্ন থিয় কৰিছে মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে শেহতীয়াকৈ অসম আৰক্ষীৰ অভিযান তীব্ৰতৰ হৈ উঠা পৰিলক্ষিত হৈছে আৰক্ষীৰ ধাৰাবাহিক অভিযানত আটক হৈছে বহুকেইটা ড্ৰাগছ সৰবৰাহকাৰী জব্দ হৈছে বহু পৰিমাণৰ ড্ৰাগছ কিন্তু ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীৰ এনে অভিযানৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছী সাংসদ আব্দুল খালেকে সাংসদ খালেকৰ মতে অসম আৰক্ষীয়ে ড্ৰাগছ মাফিয়াৰ নামত পুথি খলিহনাহে ধৰিছে মূল অভিযুক্তৰ কাষ চাপিবলৈ সক্ষম হোৱা নাই অসম আৰক্ষী ড্ৰাগছ বিৰোধী যি অভিযান চলাইছে তাক মই স্বাগতম জনাইছোঁ কিন্তু অকল পুথি খলিহনা ধৰিলে নহ'ব আজি যে ড্ৰাগছ আসক্তি বাঢ়িছে আজি যদি ড্ৰাগছৰ কলা বজাৰ যদি নহ'লহেঁতেন আৰক্ষীয়ে যদি ড্ৰাগছ ব্যৱসায়ীসকলক নিয়ন্ত্ৰণ কৰিলহেঁতেন আজি কিন্তু ড্ৰাগছৰে ৰমৰমীয়া পৰিৱেশ নহ'লহেঁতেন আৰু সেইকাৰণে যিসকলৰ কাৰণে এই ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায় হ'ল সেইসকলক চিনাক্ত কৰি তেওঁলোকক কাৰাগাৰলৈ প্ৰেৰণ কৰিবলৈ মই দাবী জনাইছোঁ বিগত কেইবাদিনো ধৰি বাতৰিৰ শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা শৰ্মা মন্ত্ৰীসভাৰ দুই মন্ত্ৰীক লৈ সৰব সাংসদ আব্দুল খালেক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কটাক্ষ সাংসদ খালেকৰ দুৰ্নীতিগ্ৰস্ত মন্ত্ৰীক ৰক্ষণাবেক্ষণ দি দুৰ্নীতিমুক্ত অসম গঢ়াটো কেতিয়াও সম্ভৱ নহয় ৰাজ্য চৰকাৰৰ দুজনকে মন্ত্ৰীৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ উত্থাপিত হৈছে নিযুক্তি কেলেংকাৰী ফ্লেট কেলেংকাৰী তেওঁলোকৰ বিৰুদ্ধে উচ্চ পৰ্যায়ৰ নিৰপেক্ষ তদন্ত হ'ব লাগে আৰু তদন্ত শেষ নোহোৱালৈকে দুয়োজনকে মন্ত্ৰীসভাৰ বাহিৰত ৰাখিব লাগে ব্যক্তিগতভাৱে তেওঁলোকৰ বিৰুদ্ধে মোৰ ক'বলৈ একো নাই কিন্তু তদন্ত শেষ নোহোৱালৈকে তেওঁলোকক মন্ত্ৰীসভাৰ বাহিৰত ৰাখিব লাগে আৰু তদন্তত যদি তেওঁলোক নিৰ্দোষী বুলি প্ৰমাণ হয় আকৌ তেওঁলোকক মন্ত্ৰীসভাত আনক উল্লেখযোগ্য যে মন্ত্ৰী অশোক সিংঘালৰ নেতৃত্বত শেহতীয়াকৈ হাউচিং বোৰ্ডৰ ফ্লেট বিক্ৰীত সংঘটিত হোৱা অনিয়ম কাণ্ডৰ প্ৰতিক্ৰিয়া মাৰ নাযাওঁতেই চাহ জনজাতি উন্নয়ন মন্ত্ৰী সঞ্জয় কিষাণৰ নিযুক্তি কেলেংকাৰীও কপাইছে দিছপুৰৰ মচনত আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীৰ নীৰৱ ভূমিকাক লৈ বুধবাৰে আক্ৰমণাত্মক ৰূপত দেখা গ'ল বৰপেটাৰ সাংসদ আব্দুল খালেকক ব্যুৰ' ৰিপৰ্ট ডি এ নিউজ প্লাছ